নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমেই আপোনালোকলৈ নতুন বছৰৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এই নতুন বছৰৰ প্ৰথম দিনটিৰ সন্ধিয়া যদি কৰিব পাৰে এই মহা উপায়, তেন্তে গোটেই বছৰটোত ভগৱান বিষ্ণু ও লক্ষ্মীদেৱীৰ আশীৰ্বাদত আপোনাৰ সুখ সমৃদ্ধিৰ কেতিয়াও অভাৱ নঘটে। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, কোৱা হয় যে বছৰৰ প্ৰথম দিনটি যদি ভালভাৱে পাৰ কৰিবলৈ পৰা যায় তেন্তে গোটেই বছৰটোত ইয়াৰ সুপ্ৰভাৱ পৰে। গতিকে বছৰৰ প্ৰথম দিনটিত কেতিয়াও হাই কাজিয়া, সংৰাগ বা জ্যেষ্ঠজনক অপমান, কোনো নিগেটিভ চিন্তাধাৰা মনলৈ অনা একদমেই ঠিক নহয়। এই দিনটোত সম্পূৰ্ণ ইতিবাচক চিন্তাধাৰাৰ মাজত চলিবলৈ চেষ্টা কৰিব। 2020 বৰ্ষৰ এই নতুন বছৰৰ আৰম্ভণি দিনটিত যদি ভগৱান বিষ্ণু ও মা লক্ষ্মীক প্ৰসন্ন কৰিব বিচাৰে আৰু নতুন বছৰটোত যদি সুখ শান্তি আৰু সমৃদ্ধি আগমন হোৱাটো বিচাৰে, তেন্তে নতুন বছৰৰ প্ৰথম দিনটিৰ সন্ধিয়া কৰক এই কাম। ইয়াৰ ফলত ভগৱান বিষ্ণু ও লক্ষ্মীদেৱীৰ আশীৰ্বাদত আপোনাৰ নতুন বছৰটি খুব ভালভাৱেই পাৰ হ'ব। এই উপায়টিৰ বাবে এই নতুন বছৰৰ সন্ধিয়া স্নান আদি কৰি শুদ্ধাৱস্থা পৰিধান কৰিব। তাৰ পাছত আপোনাৰ পূজাঘৰত সোমাই ভগৱান বিষ্ণুৰ উদ্দেশ্যে এগচি শুদ্ধ ঘিউৰ নাইবা সৰিয়হ তেলেৰে প্ৰদীপ জ্বলাওক। তাৰ পাছত দুই হাত জোৰ কৰি ভগৱান গণেশ, ভগৱান বিষ্ণু আৰু মা লক্ষ্মীক স্মৰণ কৰিব। তাৰ পাছত ভগৱান বিষ্ণুৰ ওম নমঃ ভগৱতে বাসুদেৱায় নমঃ এই মন্ত্ৰটি যিমান পাৰে জপ কৰিব। তাৰ পাছত আপোনাৰ মনৰ কামনা জনাওক। লগতে নতুন বছৰটিত যাতে আপোনাৰ যিকোনো ধৰণৰ সমস্যা আদি দূৰ হয়, লগতে সুখ শান্তি আৰু সমৃদ্ধিৰ যাতে আগমন ঘটে তাৰ বাবে প্ৰাৰ্থনা জনাওক। ইয়াৰ ফলত নতুন বছৰটিত ভগৱান গণেশ, ভগৱান বিষ্ণু আৰু লক্ষ্মীদেৱীৰ কৃপা আপোনাৰ ওপৰত বৰ্ষিত হ'ব। ইয়াৰ পাছত তুলসীৰ তললৈ আহি এগচি প্ৰদীপ জ্বলাওক। তাৰ পাছত ওম মহালক্ষ্মীয়ে নমঃ এই মন্ত্ৰটি যিমান পাৰে জপ কৰিব, কাৰণ তুলসীক মা লক্ষ্মীৰ ৰূপ হিচাপে মানা হয়। তাৰ পাছত তুলসী মাক আপোনাৰ সমস্যাৰ বিষয়ে জনাওক। নতুন বছৰটিত যাতে সুখ শান্তি আৰু সমৃদ্ধি লাভ হয় তাৰ বাবেও প্ৰাৰ্থনা জনাওক। ইয়াৰ পাছত ভগৱান বিষ্ণু, মা লক্ষ্মী আৰু তুলসীদেৱীক স্মৰণ কৰি ওম নমঃ ভগৱতে বাসুদেৱায় নমঃ এই মন্ত্ৰটি 108 বাৰ, নোৱাৰিলে 21 বাৰ হ'লেও জপ কৰিব। ইয়াৰ ফলত ভগৱান বিষ্ণু, মা লক্ষ্মী আৰু তুলসী মাৰ আশীৰ্বাদত আপোনাৰ যিকোনো সমস্যা দূৰ হ'ব, লগতে নতুন বছৰটিত সুখ শান্তি আৰু সমৃদ্ধিৰ আগমন ঘটিব। গতিকে নতুন বছৰৰ প্ৰথম দিনটিত যদি এই উপায়টি কৰিব পাৰে তেন্তে আপোনাৰ পক্ষে খুবেই মংগল হ'ব। গতিকে আজিলৈ ইমানকে কৈ আপোনালোকলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ।